দেউতাৰ দৰে হোৱা হলে বৰ ইচ্ছা আছিল মোৰ দেউতাৰ দৰে হবলৈ, কিন্তু হ'ব নোৱাৰিলো মুঠেও। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। হোমৰ গুৰিত বহি তেওঁ বিয়া কৰাইছিল মোৰ মা। সেইবাবে কপালত আৰু সেউতাক মায়ে ৰঙাকৈ আঁকি লয় মোৰ দেউতাৰ পৰিচয়, যদিও মোৰ মাৰ এটা পৰিচয় আছে নিজাকৈ। মোৰ মায়ে বিশ্বাস নকৰিছিল কাকো, তেওঁ আনকি বিশ্বাস কৰিবলৈ শিকা নাছিল মোকো। হয়তো কোনো মাতৃয়ে বিশ্বাস নকৰে নিজৰ সন্তানক, তেওঁলোকে কেৱল ভাল পাবলৈ শিকে, কেৱল ভাল পাবলৈ, কেতিয়াবা আনকি বিপদজনক ভাৱেও। আমি আচলতে বিশ্বাস কৰো আৰু সন্দেহ কৰো কেৱল সেইসকলকে যাক আমি আমাৰ বিশ্বাসী প্ৰেমিক বুলি ভাবো। মোৰ মা প্ৰেমৰ শীতল ছায়া আছিল মোৰ বাবে, যাক মই হেৰুৱাইছিলো মোৰ প্ৰাণ যৌৱনতে। তেওঁহে হেৰুৱাইছিল মোক। আচলতে বিশ্বাসহীনতাতে আমি হেৰুৱাইছিলো এজনে আনজনক। যদিও মোৰ দেউতা মোৰ প্ৰিয়তম ব্যক্তি আছিল আৰু আছিল মোৰ আদৰ্শ, যদিও মই ভাবিছিলো মাই ফাদাৰ ইজ এ হিৰ', তেওঁৰ দৰে হ'ব পৰা নাছিলো মই কোনোদিন। তেওঁৰ ইচ্ছাৰ সমাধি বগাই আজি মই যে হলোহি এখন আলধীয়া মৰুভূমি, জীৱনহীনতাৰ শ্মশান। দেউতাই নাজানে কথাবোৰ, খুব দুখ পাব তেওঁ মোৰ আত্মহীনৰ ডায়েৰী পঢ়ি। মই যে আজিকালি যন্ত্ৰণাৰ ধোঁৱাৰিত চিগাৰেট হুপো আৰু পি মাতাল হৈ থাকো শূন্যতাৰ মৰিয়া। বৰ হাস্যকৰ, বৰ কৰুণ নিয়তিৰ খেলা। যদিও মোৰ দেউতাই সাঁতুৰি পাৰ হৈছিল অনিশ্চয়তাৰ সাগৰ, মোৰ দৰে তেওঁ হোৱা নাছিল নষ্ট হবলৈ। তেওঁ আচলতে শ্মশান নাছিল জীৱনহীনতাৰ। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। অৱশ্যে মোৰ দেউতাই নিশ্চয় মানি ল'ব এই কথা, মোৰ দৰে তেওঁৰ আকাশখন নাছিল শূন্য। এতিয়া বৰ কঠিন হ'ল সময়, যান্ত্ৰিক হ'ল জীৱন যাত্ৰা, জটিল হ'ল মানুহৰ হৃদয়। মই মোৰ দেউতাৰ দৰে হ'ব নোৱাৰিলো কোনোদিন। মই কেৱল আঁকিবলৈ শিকিলো নষ্ট নীলা ছবিবোৰ আৰু গাবলৈ ললো গান বিষাদৰ। মোৰ বাবে দেউতাই দুখ কৰে প্ৰায়, মই যে বৰ অতীত কাতৰ হলো আৰু আৱেগিক। অৱশ্যে দেউতাৰ দৰে হোৱা হলে মই কেতিয়াও হ'ব নোৱাৰিলোহেঁতেন মোৰ দৰে।